হে গাইছ মই বিথুন গগৈ মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীকথালৈ স্বাগতম জনাইছোঁ আজি আমি এই ইউটিউব চেনেলত হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফিজিক্সৰ চেপাৰ নম্বৰ নাইন ৰে অপটিক্স এণ্ড অপ্টিকেল ইনষ্ট্ৰুমেণ্টছ ওপৰত ডিছকাছ কৰিম আমি যোৱাৰ ভিতৰত কি চাইছিলোঁ যে অপটিক্সৰ আমি গ্লাছ লেৰ থ্ৰু আমাৰ কি ৰিফ্লেকশ্যন কেনেকৈ চাইছিলোঁ আৰু আমি শেষত কি চাইছিলোঁ যে এক্সপ্ৰেছন ফৰ লেটাৰেল চিপ তোমালোকে চালা নে ভিডিঅ'টো চাবা এবাৰ যদি নাই চোৱা আজি আমি এটা নতুন টপিক ওপৰত ডিছকাছ কৰিম সেই টপিকটো হৈছে কি ৰিয়েল ডেফ এণ্ড কি এপাৰেণ্ট ডেফ এতিয়া আমি জানি লওঁ আহা যে কি হ'ব আমাৰ ৰিয়েল ডেফ আৰু ৰিয়েল ডেফ্থ আৰু এপাৰ ইন ডেপ্থ কি হয় এতিয়া কি হ'ব যেতিয়া তোমালোকে কি কৰা এটা পানীৰ গ্লাছত কোনোবা এটা বস্তু থোৱা তেতিয়া কি হ'ব পানী গ্লাছত যেতিয়া আমি বস্তুটো ল'ম তেতিয়া আমি যদি সেই গ্লাছটো ওপৰৰ পৰা চাওঁ বস্তুটোক তেতিয়া আমি কি দেখিম বস্তুটোৰ আমাৰ যিটো নৰ্মেল পজিশ্যন আছিলে সেই পজিশ্যনটোৰ পৰা তাতকৈ অলপ ওপৰত আমি কি দেখোঁ বস্তুটো দেখা পাওঁ হয়নে তোমালোকে চাই চানে চাই চাই চাগৈ মানে কি হ'ব যদি ডায়েগ্ৰামত দেখুৱাবলৈ যাওঁ তেতিয়া ধৰি লোৱা তোমাৰ এইটো গ্লাছ হিচাপে ঠিক আছে এইটো ডাঙৰকৈ আঁকি দিছোঁ এইটো ধৰি লোৱাটো গ্লাছ হ'ব আৰু কি হ'ব এতিয়া ধৰি লোৱা আমাৰ ইমানলৈকে পানী আছে হ'ল আৰু ইয়াত কি হ'ব যেতিয়া আমি কোনোবা এটা বস্তু ইয়াত পেলাই দিলোঁ ধৰি লোৱা তুমি শিলগুটি এটা পেলাই দিলা এনেকৈ ঠিক আছে আৰু যেতিয়া আমি কি হ'ব এই শিলগুটিটোক আমি ওপৰৰ পৰা এনেকৈ চাম তেতিয়া কি হ'ব আমি দেখিম যে কি শিলগুটিটো তাৰ নিজৰ পজিশ্যনতকৈ অলপ ওপৰত আছে হয়নে দেখা পাওঁ তেনেকুৱা এতিয়া আমাৰ কি হ'ব ইমানটো মানে আমি দেখা পালোঁ হ'ল এতিয়া এনেকুৱা ক্ষেত্ৰত আমাৰ কি হ'ব য'ত এই যে ৰিয়েল ডেভ মানে ইয়াত আমি কেনেকৈ বুজাম যে আমাৰ এই ওপৰৰ পৰা আমি চাওঁতে আমাৰ সেই শিলগুটিটোৰ যিটো আমাৰ ৰিয়েলি পজিশ্যনটো হ'ব লাগিছিলে আৰু সেই পজিশ্যনটোৰ আমাৰ যিটো আমাৰ গভীৰ বা কি যিটো দ ডেভ মানেতো কি হয় গভীৰ বুলি মানে কি দ বুজায় কি গভীৰতা হয়নে মানে কি আমাৰ ইয়াৰ পৰা আমাৰ ইয়ালৈ যিটো ডিচটেঞ্চ হ'ব সেইটোকে আমি কি বুলি ক'ম মানে ৰিয়েলি আমাৰ যিটো পজিচন আছে তাৰলৈকে আমাৰ যিটো ডিচটেঞ্চ হ'ব সেইটোকে আমি কি বুলি ক'ম ৰিয়েল ডেভ বুলি ক'ম ঠিক আছে আৰু কি হ'ব যিহেতু আমাৰ এইটো কি থাকিব দেখিব লাগিছিলে আমি ইয়াত কিন্তু দেখিলোঁ ইয়াত আৰু কিহৰ কাৰণে দেখিলোঁ এতিয়া আমি ৰিফ্ৰেকশ্যনৰ কাৰণে দেখিলোঁ কাৰ হৈ গ'ল আমাৰ মিডিয়ামটো এয়াৰৰ পৰা কি হৈ গ'ল ৱাটাৰলৈ গুচি আহিলে আৰু সেইকাৰণে আমাৰ কি হৈ গ'ল ইয়াত ৰিফ্ৰেকশ্যন হৈ গ'ল ফলত আমি অবজেক্টৰ কি হ'ল ইয়াত ইয়াত দেখিব লাগিছিলে কিন্তু দেখিলোকো আমি ইয়াত ঠিক আছে মানে কি ৰিফ্ৰেকশ্যনৰ কাৰণে বস্তুটো আমি ইয়াত দেখিলোঁ আৰু যিহেতু কি বস্তু আমি ইয়াত দেখিলোঁ আৰু এই বস্তুটোৰ পজিশ্যনটো এই ছাৰ্ফেচখন বা কি আমাৰ এই যিটো কি হৈছে এয়াৰ আৰু ৱাটাৰ যিডোখৰ কি ভাগ কৰিছে এই ছাৰ্ফেচৰ পৰা আমাৰ এই ইমেজটোৰ মাজত যিটো আমাৰ দূৰত্ব হ'ব আৰু বা কি ডেপথ হ'ব সেই ডেভটটোকে আমি কি বুলি ক'ম এপাৰেণ্ট ডেভ বুলি ক'ম ঠিক আছে তোমালোকে বুজি পালা মানে কি হ'ব আমাৰ অবজেক্টটোৰ যিটো আমাৰ ৰিয়েলি পজিশ্যন হ'ব তাৰ যিটো আমাৰ ডিচটেঞ্চ হ'ব এই ছাৰ্ভেছখনৰ ওপৰত তাক আমি কি বুলি ক'ম ৰিয়েল ডেভ বুলি ক'ম আৰু এপাৰেণ্ট ডেভটো কি হ'ব আমাৰ এই অবজেক্টটোৰ কাৰণে আমি কি এই বস্তুটোৰ আমি ইমেজটো য'ত দেখিম মানে কি ইয়াতটো নেদেখোঁ আমি অলপ ওপৰতে দেখিম ৰিফ্লেকশ্যনৰ কাৰণে আৰু কি হ'ব ইয়াৰ এই ছাৰ্ভেছখনৰ পৰা ইয়াৰ পৰা আমাৰ ইয়াৰ মাজত যিটো দ' হ'ব মানে কি ডেথ হ'ব সেই ডেথটোকে আমি কি বুলি ক'ম এপাৰেণ্ট ডেভ বুলি ক'ম ঠিক আছে মানে কি হয় যেতিয়া তোমালোকে কি কৰা পানী গছত যেতিয়া এডাল ষ্ট্ৰথ হোৱা এনেকৈ হয়নে ষ্ট্ৰ'ট হ'লে তোমালোকে কি দেখিব লাগে ইয়াত কিন্তু ষ্ট্ৰট অকণমান এনেদৰে অলপ বেকাকৈ দেখা নাই সেইটো কিহৰ কাৰণে হয় আমাৰ ৰিফ্ৰেকশ্যনৰ কাৰণে হয় আৰু কি হ'ব আমাৰ ৰিয়েলি আমাৰ যিটো পইচন হ'ব সেই ডেভটোকে আমি কি বুলি ক'ম ৰিয়েল ডেভ বুলি ক'ম আৰু কিন্তু কি হৈ গ'ল আমাৰ ৱাটাৰ মিডিয়ামটো চেঞ্জ হৈ যোৱাৰ কাৰণে এয়াৰৰ পৰা ৱাটাৰলৈ হৈ যোৱাৰ কাৰণে আমি কি দেখিলোঁ যে ইয়াৰ এই ষ্ট্ৰ'ল অলপ এনেকৈ বেকাকৈ দেখোঁ আৰু বেকাকৈ আমি যিটো ইমেজ দেখোঁ তাৰ আমাৰ এই ৱাটাৰ এই চাৰ্ভিচখনৰ পৰা আমাৰ কি ডিষ্টেঞ্চটো কি হ'ব মানে কি যিটো ডেপথ হ'ব তাকে আমি কি বুলি ক'ম এপাৰেণ্ড ডেভ বুলি ক'ম ঠিক আছে হ'ব এতিয়া আমি কি কৰিম ৰিয়েল ডেফ আৰু এপাৰেণ্ড ডেফৰ মাজৰ ৰিলেশ্যন আছে সেইটো আমি ফাইন কৰিম ঠিক আছে এতিয়া এইটোতে আমি ল'ম হ'ব আৰু এতিয়া কি হ'ব আমাৰ ধৰি লওঁ ধৰি লওঁ এটা এটা পানীগ্লাছ ঠিক আছে এতিয়া কি হ'ব এইটো ইয়াৰ আমাৰ মিডিয়ামটো কি ভিতৰতো ৱাট ৱাটাৰ আৰু আমাৰ বাহিৰৰ মিডিয়ামটো কি হৈছে এয়াৰ ঠিক আছে আৰু এতিয়া কি হ'ব যেতিয়া আমি কোনোবা এটা বস্তু দেখিবলৈ হ'ব লাগি যেতিয়া কোনোবা এটা বস্তু দেখিম মানে তেতিয়া কি হ'ব সেই বস্তুটোৰ পৰা আমাৰ লাইটৰে যাব লাগিব আৰু ইয়াত কি হ'ব আমাৰ যিহেতু লাইট আহি ইয়াত আহি ইনচিডেণ্ট হয় ইয়াৰ পৰা ৰিফ্লেক্ট হ'লেহে কি দেখিম আমি লাইটটো দেখিম মানে সেইকাৰণে কি হ'ব লাইট নহয় অবজেক্টটো দেখিম সেইকাৰণে কি হ'ব আমি এই অবজেক্টটোৰ পৰা এনেকৈ লাইটৰে ইনচিডেণ্ট কৰিব লাগিব হয়নে আৰু দেখিবলৈ হ'লে আমাৰ চকুতটো পৰিবহি লাগিব আৰু সেইকাৰণে কি কৰিম আমি ইয়াৰ পৰা লাইটৰে লাইট ৰে ইনচিডেণ্ট কৰাম ঠিক আছে এতিয়া আমি প্ৰথম লাইট ৰে কেনেকৈ ইনচিডেণ্ট কৰাম যে আমি নৰ্মেলি ল'ম ঠিক আছে নৰ্মেলি যদি লওঁ কি হ'ব আমাৰ নৰ্মেলি মানে কি হ'ব নৰ্মেল ইনচিডেঞ্চ মানে কি আমাৰ নৰ্মেল লগত জিৰ' ডিগ্ৰী এংগল কৰে হয়নে তেনেকৈ কিবা দিগদাৰ হয় বেকাই হয়গৈ দিছে যেতিয়া আমাৰ নৰ্মেল ইনচিডেঞ্চ হ'ব কি হ'ব আমাৰ যে এইটো এনেকৈ আহিব ধৰি লোৱাটো নৰ্মেল ইনচিডেঞ্চ হৈছে বুলি এইটো তোমালোকে স্কেল ইউজ কৰিব আকোতে দেই এইটো বেকা হয় নহ'লে ঠিক আছে সেইটো যেতিয়া আমি নৰ্মেল ইনচিডেঞ্চ হ'ব তেতিয়া কি হ'ব আমাৰ এইটো এনেকৈ লাইট ৰে ওলাই গৈছিলে আৰু আমি জানো যে কি যেতিয়া ৰিফ্ৰেকশ্যন হ'ব ৰিফ্ৰেকশ্যনত কি হ'ব যেতিয়া নৰ্মেল ইনচিডেঞ্চ হয় মানে কি হ'ব এইটো আমাৰ কি মিডিয়াম ওৱান আৰু এইটো আমাৰ কি মিডিয়াম টু আৰু এনেকুৱা ক্ষেত্ৰত কি হ'ব যেতিয়া আমি নৰ্মেলি ইনচিডেণ্ট কৰাম কোনোবাডালৰে কি হ'ব আমাৰ এইডাল ৰিফ্ৰেক্ট নহয় তললৈ ডেঙেৰে গুচি যায় হয়নে এনেকৈ গুচি যায় ৰিফ্ৰেক্ট নহয় কাৰণ কেলে ইয়াত আমাৰ নৰ্মেল লগত কি কৰিব এংগল অফ ইঞ্চিডেন্সটো যিহেতু কি হ'ব জিৰ' হ'ব আৰু সেইকাৰণে কি এংগল অফ ৰিফ্লেকশ্যনটো সেইকাৰণে কি হ'ব আমাৰ কাৰণে জিৰ' হৈ যাব আৰু সেইকাৰণে কি হ'ব আমাৰ এনেকুৱা ক্ষেত্ৰত যেতিয়া আমি নৰ্মেল ইনচিডেঞ্চ কৰাম এডাল ৰেক ৰিফ্ৰেকশ্যনৰ ক্ষেত্ৰত মিডিয়াম ৱানৰ পৰা মিডিয়াম টুলৈ কি হ'ব ডাইৰেক্ট সোমাই গুচি যায়গৈ ৰিফ্লেকশ্যন নহয় ইয়াত ঠিক আছে সেই মই অলপ বুজাইছিলোঁ আৰু সেইকাৰণে কি হ'ব আমাৰ ৱাটাৰ পৰা এয়াৰলৈ যাওঁতে কি হ'ব ই নৰ্মেল ইনচিডেঞ্চ যদি যায় ই ৰিফ্ৰেকশ্যন নোহোৱাকৈ ওলাই গুচি যাব এনেকৈ ঠিক আছে লাইটৰে এনেকৈ ওলাই গুচি যাব হ'ল ইমানলৈকে বুজি পালা তাৰপিছত কি হ'ব আৰু যিহেতু কি হ'ব লাগে আমি ইমেজটো ফৰ্ম কৰিবলৈ হলে কি ক'ব লাগিব আমি দুডাল ৰেল যিহেতু ল'বই লাগিব আৰু সেইকাৰণে ইয়াৰ পৰা ধৰি লওক এনেকে ওলাই গৈছে ঠিক আছে আৰু এনেকুৱা ক্ষেত্ৰত কি হ'ব যিহেতু কি হৈছে ই ৱাটাৰৰ পৰা এয়াৰ লৈ গৈছে মানে কি ধৰি লওক আমি ৱাটাৰ ইফেক্টিভ ইণ্ডেক্সটো মিউ ডব্লিউ আৰু এয়াৰ ধৰি লওক তুমি মিউ এ আৰু আমি জানো যে কি ৱাটাৰ ইফেক্টিভ ইণ্ডেক্স এয়াৰতকৈ যিহেতু কি বেছি হয় সেইকাৰণে কি হ'ব ৱাটাৰটো এয়াৰতকৈ অপ্টিকেলি ডেন্সাৰ হয় আৰু ইয়াত সেইকাৰণে কি হ'ব এতিয়া যিহেতু অপ্টিকেলি ডেন্সাৰ মিডিয়ামৰ পৰা অপ্টিকেলি ৰেয়াৰৰ মিডিয়ামলৈ আমি গৈছোঁ এতিয়া সেইকাৰণে কি হ'ব আমাৰ এই ৰিফ্ৰেক্টেড ৰেডাল নৰ্মেলৰ পৰা আঁতৰি গুচি যাব এইডাল ধৰি লোৱা তুমি নৰ্মেল আৰু ইয়াৰ পৰা কি হ'ব এনেকৈ আঁতৰি নেফালে গুচি যাব ঠিক আছে আৰু ফলত আমি কি দেখিম অবজেক্টটো দেখা পাম হ'ব এনেকৈ নৰ্মেলপৰা এনেকৈ আঁতৰি গুচি যাব ইফালে হ'ল এতিয়া কি হ'ব এইটো আমাৰ ভিউটো ডাঙৰ হৈছে দেই ঠিক আছে যদি আমাৰ কি হ'ব লাগে ভিউটো আমি দেখাততো কি আমাৰ চকু যিহেতু সৰু হয় সেইকাৰণে আমি সৰুকৈ দেখিম আৰু কি হ'ব সদায় এই লাইট ৰে সমূহ সৰুকৈ সৰুকৈ যে মানে যাব মানে সৰু এংগলত যাব মানে কি হ'ব এইটো যদি আমি দেখিবলৈ হয় তেতিয়া কি হ'ব ধৰি লোৱাটো গ্লাছ আমাৰ তেতিয়া কি হ'ব আমাৰ এইটো ধৰি লোৱা ছাৰ্ফেচখন ৱাটাৰ চাৰ্ফেচটো এইটো এনেকৈ যাব আৰু এইডোখৰ কেনে যাব এনেকৈ কৰি এনেকৈ যাব তেতিয়াহে আমি কি চকুৰে দেখিম আমি যিহেতু বুজিবলৈ অসুবিধা হয় সেইকাৰণে কি কৈছোঁ আমি অলপ ডাঙৰকৈ আহিছোঁ ঠিক আছে আৰু তোমালোকে সদায় মই ৰাখিব এই ৰেকেইডাল কি হ'ব আমাৰ পেৰেগজিলেৰে হ'ব দেই মানে কি সৰু হ'ব ঠিক আছে মানে কি ইহঁতি ওচৰা ওচৰিকৈ এনেকৈ গোচৰ হেৰি যাব এইটো যদি এইফুলে যায় এইটো এনেকৈ ওচৰেদি যাব ঠিক আছে সদায় ইয়াত কি হ'ব আমাৰ পেৰেগজেল ৰে হ'ব আৰু কি চাম আমি ইয়াত চাম এইফালে ওপৰৰ পৰা ঠিক আছে এইফালে ওপৰৰ পৰা এনেকৈ চালোঁ আমি এইটো আই ধৰি লোৱা আই বুলি আই ঠিক আছে এতিয়া কি হ'ব আমি দেখিব লাগিব কি ইমেজটো দেখিবলৈ হ'লে ৰেকেইডালে কি হ'ব লাগিব দুইফালে কটা কটি কৰিব লাগিব দুইডালৰে এতিয়া যিহেতু কি এডালৰে এইফালে ওলাই গৈছে আৰু এডালৰে এনেকৈ এইফালে গুচি গৈছেগৈ সেইকাৰণে কি হ'ব এনেকৈ বাহিৰতটো কেতিয়াও কটা কটি নকৰে আৰু সেইকাৰণে কি কৰিব লাগিব আমি এই ৰেকেইডাল এনেকৈ এইফালে এই পইণ্টটো এনেকৈ কটা কটি কৰিব লাগিব হয়নে ফলত আমি কি দেখিম এই অবজেক্টটো আছিলে ইয়াত আমি এই অবজেক্টটোৰ ইমেজটো ক'ত দেখিম এইডোখৰত দেখিম বুজি পালা নাই ইমান লাগে ঠিক আছে মানে কি হ'ব এই পইণ্টটো যিহেতু কটা পাতি কৰিবহি সেইকাৰণে আমি অবজেক্টটো এইডোখৰত দেখিম ঠিক আছে অবজেক্টটো নাইকিলে হ'ব ইয়াত হ'ব মানে কি ইমেজটো ইয়াত দেখিম অবজেক্টটো ওলাইছে এই অবজেক্টটোৰ ইমেজটো ইয়াত দেখিম মানে আমি হ'ল মানে কি হ'ব ইয়াত আহি কটা পাতি যিহেতু কৰিবহি সেইকাৰণে ইয়াৰ ইমেজটো আমি ইয়াত দেখিম ঠিক আছে ইয়াক আমি এটা কাম কৰোঁ নাম দি লওঁ ধৰি লোৱা তুমি এইটো এ এইটো ধৰি লোৱা তুমি বি ঠিক আছে এইটো ধৰি লোৱা তুমি চি ধৰি লোৱা তুমি ডি ধৰি তুমি অ' এই পইণ্টত কথা কতি কৰা ধৰি লোৱা তুমি আই ঠিক আছে আৰু নৰ্মেলালকো এটা নাম দি লওঁ পি কিউ হিচাপে ঠিক আছে হ'ব এতিয়া আমাৰ কি হৈছে চোৱা ইয়াত এই অবজেক্টটোৱে ইয়াৰ পৰা কি হৈছিলে ৰেডাল ওলাই গৈছিলে আৰু কি হ'ব এতিয়া আমি সেইকাৰণে এইডোখৰত কি হৈছে নৰ্মেলৰ পৰা এনেকৈ আঁতৰি ফালে গুচি গৈছে যিহেতু কি ডেঞ্চাৰৰ পৰা ৰেয়াৰ মিডিয়ামলৈ গৈছে আৰু সেইকাৰণে আমাৰ যিটো এইডোখৰত এংগল কৰিব সেই এংগলটো আমাৰ কি হ'ব এংগল অফ ইনচিডেঞ্চ হ'ব হয়নে এংগল অফ ইঞ্চটো কি আমি আই হ'ল আৰু যিহেতু ইয়াত কি হৈছে ৰিফ্লেক্ট হৈছে আৰু ইয়াত আমাৰ সেইকাৰণে কি হ'ব এংগল অফ ৰিফ্লেকশ্যন টু আৰ নৰ্মলৰ কাৰণে আঁতৰি ফেলে গুচি গৈছেগৈ সেইকাৰণে ইয়াত কি হ'ব আমাৰ এংগল অফ ৰিফ্ৰেকশ্যন টু আৰ ঠিক আছে ইমানলৈকে বুজি পালা এতিয়া আমি কি কৰি ল'ব এই বি পইণ্টটোত আমি কি লগাম তোমাৰ স্নেছটো লগাম ঠিক আছে আৰু তাৰ কাৰণে আমি প্ৰথমতে কি কৰিম চোৱা ইয়াত যে প্ৰথমতে আমি কি কৰোঁ এইটো কি হৈছে এংগল অফ আই হৈছে এইটো হৈছে এংগল অফ আৰ আৰু ইয়াৰ পৰা আমি বাকী এংগলকেইটা চাই লওঁ ইয়াত চোৱা তুমি যিহেতু ইয়াত কি হৈছে এইটো হৈছে এংগুল অফ আই এংগুল অফ নিচিন্ন হৈছে ছাৰ আৰু ইয়াত আমি কি দেখিছোঁ এইডাল যিহেতু কি হৈছে আমাৰ নৰ্মেলি আছিলে হয়নে মানে কি হ'ব ছাৰ্ফেচখনৰ পেৰেল হ'ব ইয়াত হয়নে মানে কি হ'ব এই ডি অ' এইডাল কি হ'ব আমাৰ ছাৰ্ফেচখখনৰ পেৰেল হ'ব ঠিক আছে আৰু কি হৈছে নৰ্মেলডালটো কি হৈছে আমাৰ ছাৰ্ফেচখনৰ পেৰেল মানে কি পাৰপেণ্ডিকুলাৰকৈ আছে ছাৰ্ফেচখনৰ পাৰপেণ্ডিকুলাৰকৈ এডালো আছে এইডালো আছে হয়নে কিন্তু কি হৈছে ইয়াত নৰ্মেলৰ পেৰেলেহে আছে ইয়াত কিন্তু কি হৈছে এই ছাৰ্ফেচখখনৰ পাৰপেণ্ডিকুলাৰকৈ আছে ঠিক তেনেকৈ কি হয় নৰ্মেলডালো কি হ'ব আমাৰ এই ছাৰ্ফেছখনৰ পাৰ্পেণ্ডিকুলাৰকৈ থাকে যে সেইকাৰণে কি হৈছে আমাৰ এইডাল ধৰি লোৱা তুমি নৰ্মেলডাল ঠিক আছে এইডাল হ'ব পিকিউ হ'ল এতিয়া আমাৰ কি হৈছে এইডাল এইডাল ধৰিছে ইয়াৰ পৰা এনেকৈ ইয়ালৈ গৈছে ঠিক আছে আৰু নহয় পি লৈ যোৱা নাই এইডাল পিকিউ ঠিক আছে এইডাল ধৰি লোৱা তুমি বি বি পইণ্টলৈ এডোখৰত গৈছে আৰু কি হ'ল ধৰি লোৱা তুমি এডোখৰত চেডক হিচাপে বিহেভ কৰিছা ধৰি লোৱা ঠিক আছে এইডোখৰত যদি চেডক হিচাপে বিহেভ কৰে তেতিয়া আমাৰ কি হৈছে যদি এইটো আমাৰ এংগুল আই হয় তেতিয়া কি হ'ব আমাৰ এইটো এংগলো কি হ'ব আমাৰ আই হৈ যাবনে এইটো এংগলো কি হ'ব এতিয়া আই হৈ যাবনে মানে কি হ'ব এইকেইটা এংগুল কি হ'ব আমাৰ একান্তৰ কোন হ'ব হয়নে সেইকাৰণে আমি ইয়াত কি লিখিব পাৰিম যে এই যিটো এংগুল যদি আই হয় এইটো এংগলো আমাৰ কি হ'ব আই হ'ব ঠিক আছে ইমানলৈকে বুজি পালা তাৰপিছত এতিয়া চোৱা এইটো যদি কি হয় আমাৰ এংগল আৰ দেখিছা নে এইটো আমাৰ কি দেখিছা এংগুল আৰ দেখিছা আৰু চোৱা তুমি এইটো এইফালে দেখিছা আৰু এইটো এংগল আমাৰ কোন হ'ব চোৱা আমি জানো যে কি এইডাল চি এনেকৈ আছে ঠিক আছে এইডাল চি আমাৰ কি ডি এ ডি অ' আৰু এইডাল হৈছে পি কিউ ঠিক আছে এইডাল হৈছে পি কিউ ইয়াত আমাৰ কি হৈছে এইডাল এনেকৈ পাৰ হৈ গৈছে দেখিছানে এইডাল ধৰি লোৱা এনেকৈ পাৰ হৈ গৈছে হ'ল আৰু এইডাল আমাৰ কি আছিলে এনেকৈ আছিলে এইডাল নিদিলেও হয় এইটো ছাৰ্ভেচখন ঠিক আছে এতিয়া যদি কি হ'ব এইটো এংগুল যদি আৰ হৈ যায় মানে কি এইডোখৰ আঁতৰাই দিছোঁ এতিয়া এইটো এংগল যদি আমাৰ আৰ হৈ যায় তেতিয়া কি হ'ব আমাৰ এই এংগুলটো কি হৈ যাব আৰ হৈ যাবনে কাৰণ কেলৈ এইটো এংগুল যদি আৰ হয় আমাৰ কি হ'ব এই এংগুলটো আৰ হ'ব কাৰণ কেলে আমাৰ এই কোন দুটাই কি হিচাপে বিহেভ কৰিব অনুৰূপ কোন হিচাপে বিহেভ কৰিব তোমালোকে চোৱা ভালকৈ কৰেচপণ্ডিং এংগুল হয়নে মানে কি অনুৰূপ কোন হিচাপ বিহেভ কৰিব আৰু সেইকাৰণে কি হ'ব আমাৰ এই এংগুলটো আৰ হৈ যাব ঠিক আছে তোমালোকে চোৱা এইডাল কি আছে পাৰপেণ্ডিকুলাৰ আছিলে ছাৰ্ফেচখনত যিহেতু পাৰপেণ্ডিকুলাৰকে আছে আমি এনেকৈ যদি চাওঁতে কি হ'ব এ দুইডাল আন এডাল আনডালৈ কি হ'ব পেৰেল হৈছেনে মানে কি হ'ব এনেকুৱা হৈছেনে আৰু সেইকাৰণে কি হ'ব যদি আমাৰ এইডাল চেডক হিচাপে বিহেভ কৰিব এনেকৈ তেতিয়া কি হ'ব আমাৰ এইটো এংগুল আৰু কি হৈছে এইটো এংগুল এইটো যদি এনেকৈ কৰি দিওঁ তেতিয়া কি হ'ব আমাৰ এইটো যদি এনেকৈ আছে এইটো যদি এনেকৈ উল্টাই দিওঁ তেতিয়া কি হ'ব আমাৰ যে এইটো এংগল আৰু এইটো এংগল এইটো এংগল আৰু এইটো এংগল তেতিয়া কি হ'ব আৰ টো আৰ হৈ যাবনে এইটো আৰ আছিলে এইটো আগতে আৰ আছিলে এতিয়া আমাৰ কি হ'ব এইটো আৰ হৈ যাব হয়নে আৰু সেইকাৰণে কি হ'ব আমাৰ যে এতিয়া আমাৰ এই এংগলটো দেখিছা ন এ আই বি আৰু তোমাৰ আহিবতো পি বি চি এইকেইটা কি হ'ব আমাৰ এংগল আৰ আৰ হ'ব কাৰণ কেলে ইহঁত দুটা আমাৰ কাৰণে কি হৈছে অনুৰূপ কোন হৈছে ঠিক আছে হ'ব কি আৰু তেতিয়া এনেকৈ দিয়া এইটো এইটো হ'ব বা তুমি ধৰি লোৱা এ টু আৰ যদি হয় তেতিয়া কি এ টু আৰ হ'ব ঠিক আছে কাৰণ কেলৈ এইকেইটা কি হৈছে আমাৰ অনুৰূপ কোন হৈছে ঠিক আছে এতিয়া আমি সেইকাৰণে লিখি দিওঁ কিনত যে কি হিয়েৰ কি হৈছে আমাৰ যে এংগুল প্ৰথমতে এইকেইটা লিখি লওঁ এইটো আছিলে হয়নে এইটো তোমাৰ অ' বি কিউ হিয়েৰ এংগুল অ' বি কিউ ইকুৱেলটো আমাৰ কিমান হ'ব যে এংগুল এ অ' বি এংগুল এ অ' বি ইকুৱেলটো কিমান হ'ব এংগুল অফ আই বাকী এংগল অফ ইনচিডেঞ্চ ঠিক আছে আৰু কি হ'ব আমাৰ এংগুল এই আৰটো লিখোঁ এতিয়া আমি এংগল পি বি চি বা এংগল চি বি পি ঠিক আছে ইকুৱেলটো আমি কি লিখিব পাৰোঁ যে এংগুল এ আই বি এংগুল কি লিখিম আমি এ আই বি ইকুৱেলটো আমাৰ কি হ'ব এংগুল আৰ ঠিক আছে আৰু এতিয়া কেলৈ ইকুৱেল হ'ব এইটো হৈছে আমাৰ অনুৰূপ কোণ এইটো এইজন অনুৰূপ কোণ বাকী কৰেস্পণ্ডিং এংগল আৰু এইটো হৈছে তোমাৰ কি যে একান্ত কোণ মানে কি অলটাৰ্নেট ইণ্টেৰিয়ৰ এংগল ঠিক আছে সেইটো আমি লিখি লওঁ সেইকাৰণে যে কি এইটো মহাই দিওঁ ঠিক আছে এইটো মই কি হ'ব এতিয়া যে এইটো মই কি হৈছে অল্টাৰনেট এংগল অল্টাৰনেট এংগল নে লিখিলে হ'বতো তথাপি মই লিখি দিছোঁ আৰু এইটো কি হৈছে মই কৰেচপণ্ডিং এংগল বা কি অনুৰূপ কোন কৰেচপণ্ডিং এংগল ঠিক আছে ইমানলৈকে বুজি পালা হ'ল এতিয়া আমি কি ক'ব আমাৰ ৰিয়েল ডেটটো কি হ'ব আমি জানো যে কি ৰিয়েল ডেভটো আমি ক'ৰ পৰা জুখোঁ আমাক কি হ'ব মিডিয়ামটো মিডিয়াম দুটা কি হ'ব যিখন চাৰ্ভিচে কি কৰিব আমাক ভাগ কৰিব সেই ছাৰ্ভিচখনৰ পৰা আমি কি কৰিম ইয়াৰ ডেফকেইটা জুখিম আৰু সেইকাৰণে কি হ'ব এই ডেটটো কি হ'ব ইয়াৰ পৰা যিহেতু কি ৰিয়েল ডেভটো ক'ব ইয়ালৈকে হ'ব সেইকাৰণে আমি ৰিয়েল ডেভটো ধৰি লওঁ তুমি যে এক্স হিচাপে ধৰি লোৱা ঠিক আছে আৰু আমি কি ধৰিম যে ৰ'বা আৰু কি ধৰিম এতিয়া যে অ' একল এক্স এইটো আমাৰ কি হ'ব ৰিয়েল ডেভ ৰিয়েল ডেফ ঠিক আছে আৰু এপাৰণ্ড ডেফ কোনডোখৰ হ'ব আমাৰ এৰ আইলে হ'ব হয়নে সেইডোখৰৰ পৰা এইডোখৰলৈকে আৰু এইডোখৰ আমি ধৰিম যে কি এক্স ডেছ ঠিক আছে আৰু এডোখৰ কি হ'ব আমাৰ এ আই ইকুৱেলটো ধৰি লোৱা এক্স ডেছ ইকুৱেলটো কিমান হ'ব এপাৰ এণ্ড ডেফ ঠিক আছে এতিয়া কি হ'ব আৰু এইডোখৰত এটা কথা কি যে আমাৰ কি হৈছিলে এই অবজেক্টটো আমি দেখিছিলোঁ ক'ত দেখিব লাগিছিলে ইয়াত কিন্তু দেখিলোঁ কি এইডোখৰত মানে কি হৈ গ'ল সি এইডোখৰ পৰা দেখৰলৈ কি হ'ল শ্বিফ্ট হৈ গ'ল আৰু এইডোখৰ আমি কি বুলি ক'ম ইয়াত যে নৰ্মেল চিফ্ট ঠিক আছে এইটো ডি হিচাপে ধৰিলোঁ আমি ইয়াক আমি কি বুলি ক'ম নৰ্মেল চিফ্ট স্মল ডি কৰিলোঁ আমি কি ধৰিম যে নৰ্মেল চিফ্ট ঠিক আছে ইমানলৈকে বুজি পালা তাৰপিছত এতিয়া কি হ'ব আমাৰ কি হৈছে ৰিফ্লেকশ্যন আমাৰ এইটো পইণ্টত হৈছে হয়নে এই বি পইণ্টটোত হৈছে আমাৰ ৰিফ্লেকশ্যন আৰু সেইকাৰণে আমি কি কৰিম এই বি পইণ্টটোত আমি কি ইউজ কৰিম এতিয়া স্নেল শ্ লুজ কৰিম এতিয়া ইয়াত লিখা ইউজিং স্নেল শ্ লুজিং কি হ'ব আমাৰ স্নেল শ্ল এট কি হ'ব বি ঠিক আছে যদি আমি কি কৰোঁ বি পইণ্টত যদি স্নেল শ্ল' ইউজ কৰোঁ তেতিয়া আমি কেনেকৈ কৰিম আৰু এতিয়া আমাৰ কি হৈছে যিহেতু মিডিয়াম ৱাটাৰৰ পৰা কি হৈছে আমাৰ এয়াৰ লৈ গৈছে মানে কি হ'ব ৱাটাৰ মিডিয়ামটো ৱান এক ওৱান এক নম্বৰ মিডিয়াম হ'ব আৰু এয়াৰ মিডিয়ামটো কি হ'ব আমাৰ দুই নম্বৰ মিডিয়াম হ'ব আৰু সেইকাৰণে আমাৰ কি হ'ব স্নেলস্থলটো ইয়াত যিহেতু ৱাটাৰৰ পৰা কি গৈছে এয়াৰলৈ গৈছে সেইকাৰণে আমি প্ৰথমতে কি লিখিব লাগিব যে ইয়াৰ ৱাটাৰ ৰিফ্লেক্টিভ ইণ্ডেক্স কি আছিলে মিউ ডাব্লিউ ইনটো কি হ'ব আমাৰ ছাইন অফ এংগল অফ ইনচিডেন্স সেইকাৰণে কি হ'ব আমাৰ ছাইন আই আহিলে সেইকাৰণে কি হ'ব আমাৰ যে য'ত ওলাই গৈছে ক'লৈ ওলাই গৈছে এয়াৰলৈ ওলাই গৈছে এতিয়া আমাৰ এয়াৰৰ ৰিফ্লেক্টিভ ইণ্ডেক্স কি হৈছে ইয়াত মিউ এ হৈছে আৰু সেইকাৰণে কি হ'ব আমাৰ মিউ এ আহিলে ঠিক আছে আৰু ইয়াত ইনটো কি হ'ব আমাৰ ছাইন অফ এংগল অফ ৰিফ্ৰেকশ্যন সেইকাৰণে লিখি দিয়ে ছাইন আৰ ঠিক আছে ইমানলৈকে বুজি পালা তাৰপিছত কি হ'ব এতিয়া আমি চাইন আৰটো এফালে লৈ গৈছে আৰু তেতিয়া আমি কি হ'ব ইয়াত যে চাইন আই ডিভাইডেড বাই চাইন আৰ ইকেলটো কি হ'ব আমাৰ মিউ এ ডিভাইডেড বাই মিউ ডব্লিউ ঠিক আছে আৰু ইয়াক আমি কেনেদৰে লিখিব পাৰিম যে মিউ এ ডি মিউ এ ডিভাইডেড বাই মিউ ডব্লিউটোক ইকুৱেলটো আমাৰ কি হ'ব যে চাইন আই ডিভাইডেড বাই চাইন আৰ ইকুৱেলটো আমাৰ কি হ'ব যে আমি কথা কি কৰিছিলোঁ যে মিউ টু ডিভাইডেড বাই যদি মিউ ৱান লিখিছিলোঁ তেতিয়া আমি কেনেকৈ লিখিছিলোঁ যে ওৱান মিউ টু হয়নে তোমালোকৰ মনত আছেনে ৰিফ্লেক্টিভ ইণ্ডেক্স অফ মিডিয়াম টু উইথ ৰেচপেক্ট টু মিডিয়াম ওৱান আছিলে আৰু ইয়াত কি হ'ব যিহেতু ওপৰত আছে এয়াৰ আৰু তলত আছে কি ৱাটাৰ সেইকাৰণে কি হ'ব আমাৰ ৰিফ্লেক্টিভ ইনডেক্স অফ মিডিয়াম ৰিফ্লেক্টিভ ইণ্ডেক্স অফ ৱাটাৰ উইথ ৰেচপেক্টটো কি হ'ব এয়াৰ আহিব ঠিক আছে এতিয়া কি হ'ব আমাৰ ৰিফ্লেক্টিভ ইণ্ডেক্স অফ এয়াৰ উইথ ৰেচপেক্ট টু ৱাটাৰ আহিব ঠিক আছে ইয়াক আমি কেনেকৈ লিখিম মিউ এ টু ডব্লিউ ঠিক আছে আপোনালোকে বুজি পালা তাৰপিছত কি হ'ব এতিয়া আমাৰ যে সেইটো হ'ল এতিয়া আমি ইয়াৰ এইটো ধৰি লওঁ আমি ইকুৱেশ্যন নম্বৰ ওৱান ঠিক আছে আৰু এতিয়া কি কৰিব লাগিব আমি এই চাইন আই আৰ আৰু ছাইন আৰ ভেলুটো উলিয়াব লাগিব হ'ব আৰু ইয়াক আমি ক'ৰ পৰা ফাইন কৰিম এই ইয়াৰ পৰা ফাইন কৰিম আমি এডোখৰ মহ এতিয়া এইডোখৰতে ফাইন কৰিব লাগিব এতিয়া আমি চাইন আই কাৰণে কোনটো ট্ৰাইংগল ইউজ কৰিম চোৱাচোন তোমালোকে ডায়েগ্ৰামটোত আপোনাৰ কি হ'ব আই এংগলটো ক'ত আছে ইয়াত আছে হয়নে আৰু সেইকাৰণে কি আমি এইটো এইটো ট্ৰাইংগল ইউজ কৰিব পাৰোঁ ন মানে কি বি এ অ অ' বা অ' এ বি আমি ট্ৰাইংগলটো ইউজ কৰিব পাৰোঁ সেইকাৰণে লিখা যে কি ফ্ৰম যিহেতু চাইনৰ এংগলৰ কথা কৈছে তাত কি থাকিব লাগিব পাৰপেণ্ডিকুলাৰ এটা থাকিব লাগিব আৰু ইয়াত কি হ'ব আমাৰ নাইণ্টি ডিগ্ৰী এংগলটো আছে এইটো দেখিছেনে আৰু সেইকাৰণে কি হ'ব আমাৰ ফ্ৰম ট্ৰাইংগল অ' এ বি ইয়াৰ পৰা যদি আমি কি লিখোঁ যে চাইনটো ফাইন কৰোঁ ছাইনৰ ৰেচিঅ'টো তেতিয়া কি হ'ব আমাৰ যে চাইন আই এইটো কি হ'ব আমাৰ আমি জানো যে কি পাৰপেণ্ডিকুলাৰ ডিভাইডেড বা কি হাইপ'টিনিয়াছ হ'ব আৰু এই আইংগলটো গ'লে পাৰ পেণ্ডিকুলাৰ কি হ'ব ইয়াৰ বিপৰীত বাহডাল হয় মানে কোনডাল এইবিডাল হ'ব এইটো কি হ'ব আমাৰ এ বি আহিলে ডিভাইডেড বাই আমাৰ কি আহিব হাইপ'টিনেছডাল কোনডাল হ'ব এডাল হ'ব এই দীঘলডাল অ' বি ঠিক আছে ইমান লাগে তাৰপিছত আৰু কি ফাইন কৰিব লাগিব আমি চাইন আৰটো ফাইন কৰিব লাগিব আৰু তাৰপৰা আমি কি হ'ব মানে কোনটো আমি ট্ৰাইংগল ইউজ কৰিম এইটো দিছে নহয় আৰ এংগলটো এইটো সেইকাৰণে আই এ বি সেইটো ট্ৰাইংগল আমি ইউজ কৰিম লিখা ফ্ৰম ট্ৰাইংগল কি হ'ব আমাৰ আই এ বিয়া কি হ'ব আমাৰ যে চাইন আৰ চাইন আৰ মানে কি চাইন মানে হৈছে পাৰপেণ্ডিকুলাৰ ডিভাইড বা হাইপ'টিনিয়াছ হ'ব আৰু ইয়াত আমাৰ পাৰপেণ্ডিকুলাৰ কি হ'ব এই এংগলটো বিপৰীত কি এ বি আছে সেইকাৰণে কি হ'ব আমাৰ এ বি আহিলে আৰু হাইপ'টিনাছ আমাৰ কি ইয়াত হ'ব যে আই আই বি এইডাল দিছেনে আই বি এইডাল হ'ব বেষ্ট যিডালে কি হ'ব আমাৰ এইটো কাট কৰি থাকিব ইয়াত কি হয় বেছ হয় মানে এংগলটো যিটো কাট কৰি থাকিব এইটো বেছ হয় আৰু তাতকৈ দীঘল দিল হয় আমাৰ হাইপৰনিছ হয় আৰু সেইকাৰণে কি হ'ব ইয়াত হাইপৰিয়ছ আমাৰ আই বি ঠিক আছে বা বি আই লিখিব পাৰা হ'ব এইটো বি আই হিচাপে লিখিছোঁ এতিয়া আমি কি কৰিম এই ভেলুকেইটা এই ইকুৱেশ্যন নাম্বাৰ ওৱানত বঢ়াই দিম ঠিক আছে এতিয়া লিখা ফ্ৰম ইকুৱেশ্যন ওৱান ফ্ৰম ইকুৱেশ্যন ওৱান কি হ'ব আমাৰ যে চাইন আই ৰ'বা এটা কাম কৰোঁ মিউ মিউটো লিখি লওঁ মিউ এ ডব্লিউ ঠিক আছে আমাৰ ইয়াত কি হ'ব ডিফেক্টিভ ইণ্ডেক্স অফ এয়াৰ উইথ ৰেচপেক্ট টু ৱাটাৰ যে চাইনাৰ ভেলুটো কিমান আছে এ বি ডিভাইডেড বাই অ' বি আছে ওপৰত আহিব তোমাৰ এ বি ডিভাইডেড বাই অ' বি আৰু তলত আমাৰ কিমান আহিব যে চাইনাৰ চাইনাৰ মানে কিমান আছে এ বি ডিভাইডেড বাই বি আই এ বি ডিভাইডেড বাই কি আছে আমাৰ বি আই আছে ইয়াত আমাৰ যদি চিম্প্লিফাই কৰি কি হ'ব আমাৰ এ বি ডিভাইডেড বাই অ' বি ইনটো কি হ'ব আমাৰ বি আই ডিভাইডেড বাই এ বি হয়নে ইয়াত আমাৰ কি হ'ব এ বি এ বি কেঞ্চেল যাব সেইকাৰণে আনচাৰটো আমাৰ কিমান আহিব যে বি আই ডিভাইডেড বাই অ' বি ঠিক আছে মানে কি হ'ব ৰিফ্ৰেক্টিভ ইণ্ডেক্স অফ এয়াৰ উইথ ৰেচপেক্ট টু আমাৰ ৱাটাৰ কিমান আহিলে এতিয়া যে বি আই ডিভাইডেড বাই অ' বি হ'ব নোৱালৈকে বুজি পালা মানে কি আহিলে বি আই ডিভাইডেড বাই অ' বি ঠিক আছে এতিয়া এডোখৰ মহি দিওঁ হ'লে নহ'লকৈ বুজি পালা এতিয়া কি হ'ব আমি এগত কি কৈছিলোঁ যে আমি এই ডাইগ্ৰামটো ডাঙৰকৈ ৰাখিছোঁ কিন্তু কি হ'ব যেতিয়া আমাৰ ৰে'সমূহ যাব একেবাৰে সৰুকৈ যাব মানে কি হ'ব এংগুলকেইটা সৰু হ'ব কাৰণ কেলৈ আমাৰ যিহেতু চকু চকুটো এনেও সৰু হ'ব ইমান ডাঙৰ চকুটো কেতিয়াও হ'ব নোৱাৰে সেইকাৰণে কি হ'ব আমাৰ এই ৰেকেইডালো সৰুকৈ যাব মানে কি হ'ব এই অবজেক্টটোৰ পৰা ৰেকেইডাল সৰুকৈ ওলাব মানে কি হ'ব যেতিয়া আমাৰ ৰে'কেইডাল ওচৰাচৰি হ'ব তাক আমি কি বুলি কওঁ সদায় পেৰা এক্সিয়েল ৰে' বুলি কওঁ হয়নে যেতিয়া পেৰা এক্সিয়েল ৰে' হ'ব তেতিয়া কি হ'ব আমাৰ এই এংগুলকেইটা সৰু হৈ যাব মানে কি হ'ব যিহেতু আমি এইটো ডাঙৰকৈ দেখুৱাইছোঁ যদি সৰুকৈ যদি ভিউটো চোৱা তেতিয়া কি হ'ব আমাৰ এইটো গ্লাছটো কি হ'ল এইটো ধৰি লোৱা তুমি অবজেক্টটো হয়নে ইয়াত কি হ'ব ইয়াৰ পৰা এনেকৈ ৰেডাল যাব আৰু কি হ'ব ইডাল ৰেও এনেকৈ ওচৰেদি যাব ঠিক আছে একেদম ওচৰেদি যাব তাৰপিছত দেখোন এনেকৈ ইফেক্ট হ'বগৈ আৰু ফলত কি আমাৰ চকুত পৰিবগৈ এনেকৈ হয়নে আৰু যিহেতু কি হৈছে আমাৰ এই ৰেকেইডাল ওচৰা ওচৰি হৈছে সেইকাৰণে কেইটা কি হ'ব আমাৰ পেৰেক্সেল ৰে' হ'ব আৰু যেতিয়া পেৰেক্সেল ৰে' হ'ব সিহঁতৰ এংগুলকেইটাও কি চাব সৰু হৈ যাব আৰু সেইকাৰণে কি হ'ব আমাৰ এই এংগল অফ এই আইটো সৰু হৈ যাব ঠিক তেনেকৈ কি হ'ব আমাৰ য'ত এইটো কি কৰিব ইমেজটো ফৰ্ম কৰিব তাৰ এংগল আৰটো কি হৈ যাব আমাৰ সেইকাৰণে সৰু হৈ যাব কাৰণ কেলৈ এই ৰেকিডাল আমাৰ কি হ'ব সদায় পেৰা এক্সিয়েল ৰে হ'ব মানে কি ওচৰ চাই থাকিব হ'ব এতিয়া লিখি দিয়ে সেইকাৰণে চিন আৰ পেৰা এক্সিয়েল পেৰা এক্সিয়েল চ' এংগল আই এণ্ড এংগল আৰ আৰ স্মল ঠিক আছে সেইকাৰণে কি হ'ব আমাৰ এংগল আই আৰু আৰটো কি হ'ব আমাৰ স্মল হ'ব আৰু সেইকাৰণে আমি কি লিখিব পাৰিম যে যেতিয়া কি হ'ব আমাৰ এই এংগুল আই টু আৰু এংগুল আৰটো স্মল হৈ যাব তেতিয়া কি হ'ব আমাৰ এইডোখৰত আছিলে এ বি দিছানো এইটো আছিলে এ এইটো আছিলে কিমান আমাৰ অ' আৰু এইটো আছিলে আমাৰ কি বি হয়নে আৰু এইটো আছিলে আই যেতিয়া এইটো সৰু হৈ যাব মানে পেৰেগজেল হ'ব তেতিয়া আমাৰ এই অ' এ আৰু অ' বিটো সমান হৈ যাব কাৰণ কেলৈ যিহেতু একদম সৰু ইয়াতকৈও সৰু হ'ব ইমানটো মান হ'বগৈ ঠিক আছে ইয়াতকৈ এনেকৈ যেতিয়া সৰু হ'ব যেতিয়া আমাৰ কি হ'ব এংগলকেইটা এংগল নহয় ৰেগিডাল যেতিয়া পেৰেগজেল ৰে হ'ব তেতিয়া ইহঁতৰ মাজত এংগলটো একেবাৰে সৰু হ'ব আৰু সেইকাৰণে আমি কি লিখিব পাৰিম ইয়াৰ কাৰণে ৰিফ্লেকশ্যন ৰিফ্লেক্টে এংগল অফ ৰিফ্লেকশ্যনত কি হ'ব এইডালে এনেকৈ ওলাই যাব আৰু সেইকাৰণে কি হ'ব আমাৰ এ পইণ্টটোত আমাৰ অ' এ আৰু অ' বি প্ৰায় চিমিলাৰ হ'ব ঠিক আছে ঠিক তেনেকৈ আমাৰ কি হ'ব এই এ আই আৰু কি হ'ব আমাৰ এই বি আই এইকেইডালটো কি হ'ব চিমিলাৰ হ'ব কাৰণ কেলৈ একদম সৰুকৈ ডিচনৰ দেখোন আহিছে দেখিছে ন ইয়াৰ এংগলটো যিহেতু সৰু হৈ গৈছে মানে কি হ'ব একদম ওচৰলৈ এনেকৈ গুচি আহিলে আৰু সেইকাৰণে আমি ইয়াত কি দিব পাৰিম যে আমাৰ এই বি আই বাকী বি আইডাল কি হ'ব আমাৰ যে বি আই প্ৰায় ইকুৱেল হ'ব কাৰ সৈতে এ আই সৈতে কাৰণ কেলৈ যিহেতু আমাৰ ৰেগডাল পেৰেগডেল আমি কাৰণ কেলৈ দেখুৱাবৰ কাৰণেহে ডাঙৰকৈ কিছু কিন্তু আমাৰ ৰিয়েলিটি কি হ'ব আমাৰ যে ইহঁত একদম ওচৰে যাব সেইকাৰণে তেতিয়া কি হ'ব আমাৰ চকুত আহি পৰিবহি তাৰ চকুত পৰিলে আমি দেখিম ৰেগডাল যেতিয়া আমাৰ চকুত আহি পৰিবহি তেতিয়াহে আমি কি কি দেখিম আমি এই বস্তুৰ কাৰণে ইমেজটো দেখিম আৰু সেইকাৰণে কি হ'ব ৰেকেইডাল পেৰা এক্সেল দেৰি হ'ব আৰু পেৰা এক্সেল দেৰ হোৱাৰ কাৰণে ইহঁতৰ এংগলকেইটাও সৰু হ'ব আৰু যেতিয়া ইহঁতৰ এংগল সৰু হ'ব তেতিয়া কি হ'ব আমাৰ যে এ আই আৰু এ বি আই এইডাল কি হ'ব আমাৰ প্ৰায় চিমিলাৰ হ'ব ঠিক আছে ঠিক তেনেকৈ আমাৰ অ' অ' এ আৰু অ' বি কি হ'ব সেইকাৰণে চিমিলাৰ হ'ব এন লিখা এন কি হ'ব আমাৰ অ' বি চিমিলাৰটো কি হ'ব এতিয়া আমাৰ যে অ' এ অ' এ ঠিক আছে আৰু সেইকাৰণে আমি কি কৰিব পাৰিম এইটো আমাৰ ইকুৱেশ্যন নাম্বাৰ টু দিয়া তোমালোকে ঠিক আছে এতিয়া যদি আমি ইকুৱেশ্যন নাম্বাৰ টুত বঢ়াই দিওঁ তেতিয়া আমাৰ কিমান আহিব যে ইকুৱেচন টু মিউ এ মানে কি হ'ব ৰিফ্লেক্টিভনেক্স অফ এয়াৰ উইথ ৰেচপেক্ট টু ৱাটাৰ আমাৰ কিমান আহিব এতিয়া যে ওপৰত আছে বি আই এতিয়া বি আই জেগাত কি আহিব আমাৰ এ আই আহিব ঠিক আছে আৰু তলত আছে আমি কিমান অ' বি সেইকাৰণে কি আহিব অ' বি আৰু আমি জানিছিলোঁ যে কি যেতিয়া আমি ইয়াত চাইছিলোঁ ৰিয়েল ডেফ্ট আৰু কি আছিলে এপাৰিং ডেফ্ট তেতিয়া আমি ইয়াত ধৰি লৈছিলোঁ কি ধৰিছিলোঁ যে অ' বি মানে কি আছিলে আমাৰ ৰ'বা অ' বি জেগাত অ লিখা দেই অ' বি জেগাত অ লিখা বি এ জেগাত এ লিখা অ' বি জেগাত অ লিখা হ'ল আৰু আমি জানিছিলোঁ যে কি আমাৰ এই অ' অ' এ বা কি এ অ' আমাৰ কি হ'ব এতিয়া ৰিয়েল ডেট হ'ব আৰু সেইকাৰণে ৰিয়েল ডেটটো আমি কিহে বুজাইছিলোঁ এক্সে বুজাইছিলোঁ সেইকাৰণে কি লিখিম আমি তলত যে এক্স লিখিম আৰু কিছিলে আমাৰ এইডোখৰ পৰা দেখা কিছিলে এপাৰিং ডেট নাছিলে আৰু এপাৰিং ডেটটো আমি কিহে বুজাইছিলোঁ এক্স ডেছে বুজাইছিলোঁ সেইকাৰণে আহিব এক্স ডেছ ঠিক আছে মানে আমি কি গম পালোঁ যে ৰিফ্লেক্টিভ ইণ্ডেক্স অফ এয়াৰ উইথ ৰেচপেক্ট টু ৱাটাৰ আমাৰ কি হ'ব যে এপইণ্ট ডেভ ডিভাইড বাই ৰিয়েল ডেভ ঠিক আছে সিহঁতে বুজি পালা তাৰপিছত কি হ'ব আমি জানো যে কি এতিয়া যদি আমাক সোধে যে ৰিফ্লেক্টিভ ইণ্ডেক্স অফ ৱাটাৰ উইথ ৰেচপেক্ট টু এয়াৰ কি হ'ব তেতিয়া আমি কি লিখিম মহ কি লিখিম ৰিফ্লেক্টিভ ইণ্ডেক্স অফ ৱাটাৰ উইথ ৰেচপেক্ট টু এয়াৰ আমি পাইছিলোঁ যে কি প্ৰিচিপুল অফ ৰিভাৰ্চিবিলিটি মতে আৰু এইটো মই প্ৰিন্সিপল অফ ৰিভাৰ্চিবিলিটি তোমালোকক সৰুকৈ বুজাই দিছিলোঁ যেতিয়া আমি ৰিফেকশ্যনটো পঢ়ি চাইছিলোঁ তেতিয়া আমাৰ সৰুকৈ মই কৰিছিলোঁ যে কি আছিলে যেতিয়া আমি কি কৰোঁ যে উমেগা মিউ এ ঠিক আছে ৰ'বা ওৱান টু থ্ৰী দেখিম যদি আমি গম পাওঁ যে কি ওৱান মিউ ট মানে ফেটি ডনেক্স মিডিয়াম টু ওচ মিডিয়াম ওৱান যদি গম পাওঁ তেতিয়া আমি ইয়াৰ পৰা কিটাও উলিয়াব পাৰিম মানে কি ৰিফ্লেক্টি ইণ্ডেক্স অফ মিডিয়াম ওৱান উইথ ৰেচপেক্ট টু উলিয়াব পাৰিম আৰু কেনেকৈ উলিয়াব পাৰিম ইকুৱেলটো আমাৰ কিমান হয় যে ওৱান ডিভাইডেড বাই টু মিউ ও ওৱান ঠিক আছে এইটো আমাৰ কি হৈছিলে প্ৰিন্সিপল অফ ৰিভাৰ্চিবিলিটি সেইটোৱে আমি ইয়াত কি ইউজ কৰিম এতিয়া ঠিক আছে মানে কি হ'ব যদি আমাক সোধে যে কি ৰিফ্লেক্টিভ ইণ্ডেক্স অফ ৱাটাৰ উইথ ৰেচপেক্টটো যদি এয়াৰ বুলি সোধে তেতিয়া আমি কি কৰিম এতিয়া আমি কি কৰিম লিখি দিয়া ফ্ৰম প্ৰিঞ্চিপল অফ ৰিভাৰ্চিবিলিটি ফ্ৰম প্ৰিঞ্চিপল অফ ৰিভাৰ্চিবিলিটি প্ৰিঞ্চিপল অফ ৰিভাৰ্চিবিলিটি আমি কি লিখিব পাৰোঁ যে এতিয়া আমাক সুধিব কি ৰিফ্লেক্টিভ ইন টেক্স অফ ৱাটাৰ উইথ ৰেচপেক্ট টু ইয়াৰ সেইকাৰণে কি হ'ব আমাৰ যে মিউ ইয়াত আহিব ডব্লিউ ইয়াত আহিব এ আৰু ইয়াক আমি কেনেদৰে লিখিব পাৰিম ওৱান ডিভাইডেড বাই ডব্লিউ মিউ এ লিখিব পাৰোঁ আৰু সেইকাৰণেতো কি হৈ যাব এতিয়া যে অ' এ ডিভাইডেড বাই এ এ আই হৈ যাব হয়নে কাৰণ কেলৈ ওৱান ডিভাইডেড বাই কি আহিব এতিয়া এ আই ডিভাইডেড বাই অ' এ আহিব আৰু অ' এটো কি হৈ যাব এতিয়া ওপৰলৈ গুচি যাব সেইকাৰণে কি হ'ব অ' এ ডিভাইডেড বাই এ আই মানে কি আহিব এতিয়া আমাৰ এইডোখৰ হাই দিওঁ বুজি পাইছে ন প্ৰিন্সিপেল মানে কি উল্টা কৰিলে কি ওৱান ডিভাইডেড বাই গুচি আহিব হয়নে সেইকাৰণে আমাৰ ইকুৱেলটো কিমান পাই যাম এতিয়া যে অ' এ মানে কি আছিলে আমাৰ এক্স আছিলে ঠিক আছে ডিভাইডেড বাই আমাৰ কি আহিব এক্স ডাছ মানে কি হ'ব এপাৰ ইন ডেফ ডেৰফৰ আমি কি লিখিব পাৰিম যে এ মিউ ডাব্লিউ ইকুৱেলটো আমি কি লিখিব পাৰিম এক্স ডিভাইডেড বাই এক্স ডেছ মানে কি হ'বটো যিহেতু ৰিফ্ৰেক্টিভ ইণ্ডেক্স ৰিফ্ৰেক্টিভ ইণ্ডেক্স ইকুৱেলটো আমি কি লিখিব পাৰিম যে ৰিয়েল ডেফ ৰিয়েল ডেপ্থিভাইডেড বাই আমাক কি মানিব কি আহিব এপাৰেণ্ট ডেপ্থ এপাৰেণ্ট ডেপথ ঠিক আছে এতিয়া ইয়াৰ ইয়াতো কি হৈ যাব আমাৰ ফৰ্মুলা হৈ যাব ঠিক আছে সেইটো বুজি পালা নাই আমি ইয়াত কি ইউজ কৰিলোঁ প্ৰিন্সিপল অফ ৰিভাৰ্চিলিটি ইউ ৰিভাৰ্চিবিলিটি ইউজ কৰিলোঁ আৰু ইয়াত যিহেতু কি হৈছে আমাৰ ৱাটাৰৰ পৰা এয়াৰ লৈ গৈছে সেইকাৰণে আমি কি ল'লোঁ যে ৰিফেক্টিভ ইণ্ডেক্স ৱাটাৰ উইথ এছপেক্টটো যদি এয়াৰ উলিয়াওঁ তেতিয়া আমি কি কৰিব লাগিব ইয়াৰ পৰা প্ৰিন্সিপল অফ ৰিভাৰ্চিবিলিটিটো ইউজ কৰিলোঁ আৰু সেইকাৰণে কি কৰিব আমাৰ আঞ্চাৰটো ইয়াৰ উল্টা হৈ যাব মানে কি হ'লে যে ৰিয়েল ডেপ ডিভাইডেড বাই এপাৰেণ্ড ডেপথ ঠিক আছে দেখুৱৰ লিখি লোৱা হ'ল এতিয়া দেখৰলৈকে ওলালে তাৰপিছত আমি কি চাম যে আমাৰ এই এইডোখৰ মানে কি হৈছিলে আমাৰ ইমেজটো আমি দেখিবলৈ আহিছিলে ইয়াত কিন্তু দেখিলোঁ ইয়াত মানে কি হ'ব আমাৰ এই ছিফ্টটো কিমান হ'ব এতিয়া আমি এই ছিফ্টটো কি বুলি কৈছিলোঁ নৰ্মেল ছিফ্ট বুলি কৈছিলোঁ এতিয়া আমি কি উলিয়াব লাগিব এই নৰ্মেল ছিফ্টটোৰ কাৰণে এক্সপ্ৰেচনটো কি হ'ব তো চাম ঠিক আছে এইটো লিখি লওঁ তোমালোকে প'ষ্ট কৰি হ'ল এতিয়া মোহাৰি দিওঁ এতিয়া কি হ'ব আমি এতিয়া কি উলিয়াম নৰ্মেল ছিফ্টটো উলিয়াম আমাৰ নৰ্মেল ছিফ্টটো কিমাননো হ'ল এতিয়া আমি যদি নৰ্মেল ছিফ্ট উলিয়াবলৈ যাওঁ তোমালোকে ডায়গ্ৰামটোৰ পৰা চোৱাচোন এতিয়া কি হ'ব আৰু তোমালোকে মনত ৰাখিবা দেই এইটো পেৰাগজেলৰে হ'ব সদায় যিহেতু আমাক কি চকুত পৰিবগৈ লাগিব ৰেগিডাল আমাৰ কি চকু যিহেতু সৰু হয় ইমান ডাঙৰ নহয় সেইকাৰণে কি ৰাখিব লাগিব আমি যে ৰেগিডাল পেৰাগজেল হ'ব আৰু সেইকাৰণে কি হ'ব এংগল আই আৰু এংগল আৰটো কি হ'ব আমাৰ সৰু হ'ব ঠিক আছে এতিয়া কি হ'ব আমাৰ নৰ্মেল ছিফ্ট নৰ্মেল চিফ্ট এতিয়া যদি আমি নৰ্মেল চিফ্ট উলিয়াবলৈ যাওঁ আমাৰ কি হ'ব নৰ্মেল চিফ্ট আমি কি ধৰিছিলোঁ ডি হিচাপে ধৰিছিলোঁ হয়নে স্মল ডি এইটো কি হ'ব আমাৰ কিছিলে নৰ্মেল ছিফটো ইয়াৰ পৰা ইয়ালৈ হৈছিলে হয়নে মানে কি আছিলে দেখি চাব দেখিবলৈছিলে আমি ইয়াত কিন্তু দেখিলোঁ ইয়াত মানে কি হ'ল এই ইমেজটো ছিফ্ট ইয়াৰ পৰা ইয়ালৈকে হ'ল তাৰ তাকে আমি কি বুলি কওঁ নৰ্মেল ছিফ্ট বুলি কওঁ এতিয়া আমাৰ কি হ'ব এইটোক যদি আমি ডায়েগ্ৰামিক ডায়গ্ৰামৰ হোৱাত যদি বুজাবলৈ যাওঁ তেতিয়া আমি কেনেকৈ বুজাব পাৰিম যে দেখিছে আমাৰ কি হৈছে আমাৰ ইয়াৰ পৰা ইয়ালৈ আমাৰ যিটো ডিষ্টেঞ্চ আৰু ইয়াৰ পৰা ইয়ালৈ যিটো ডিষ্টেঞ্চ সেইটো তাক যদি আমি কি কৰি দিওঁ মাইনাছ কৰি দিওঁ তেতিয়া আমি কি হৈ যাব এইডোখৰ ওলাই যাব হয়নে মানে কি হ'ব আমি এইডোখৰ পৰা দেখলে আমাৰ কি বুলি কওঁ ৰিয়েল ডেভ বুলি কওঁ আৰু এইডোখৰ পৰা এখলৈ আমি কি বুলি কওঁ এইপৰা আইলৈকে এপাৰণ্ট ডেভ বুলি কওঁ আৰু ইয়াক যদি আমি কি কৰোঁ ৰিয়েল ডেফ্টৰ পৰা যদি এপাৰ্য়ন ডেভটো যদি মাইনাছ কৰে তেতিয়া আমি কি ওলাই যাব এই নৰ্মেল চিফটো ওলাই যাব আৰু সেইকাৰণে আমি কি লিখিম এতিয়া যে ৰিয়েল ডেফ মাইনাছ এপাৰণ্ট ডেফ ঠিক আছে সেইকাৰণে লিখা কি যে ৰিয়েল ডেফ ৰিয়েল ডেভথ মাইনাছ কি হ'ব আমাৰ এপাৰেণ্ট ডেপথ এপাৰেণ্ট ডেভথ ঠিক আছে ইমানলৈকে বুজি পালা এতিয়া আমাকতো তোমাৰ কোচত ডিফাৰেণ্ট কেতিয়াবা যদি কুৱেশ্যত মানে কি হ'ব যেতিয়া আমাৰ হেৰিত থাকিব অবজেক্টিভি থাকিব তেতিয়া আমি নাজানিম যে কি হৈছে আমাৰ এপাৰেণ্ট ডেভটো কিমানত হৈছে তো আমি নাজানিম আৰু আমি জানিম যে কি ৰিয়েল ডেভটো কিমান হৈছে আমি জানিম আৰু এইটোক ধৰি লোৱা তুমি এক্স হিচাপে ঠিক আছে যিহেতু আমি ৰিয়েল ডেভটো এক্স হিচাপে ধৰিছিলোঁ আৰু কি যদি আমি কি নাজানো এই এপাৰণ্ড ডেভটোৰ কথা যদি নাজানো কিমান আছে তেতিয়া আমি কি কৰিব পাৰিম এই আমি যে পাইছিলোঁ যে ইকুৱেশ্যনটো এই ইকুৱেশ্যনটোৰ পৰা আমি সেই এপাৰেণ্ট ডেভটো উলিয়াই ল'ব পাৰিম মানে কি হ'ব ইয়াৰ পৰা যদি আমি এপাৰণ্ট ডেভটো যদি উলিয়াওঁ কি হ'ব আমাৰ যে এইটো আছিলে এপাৰেণ্ট ডেভ হয়নে এইডোখৰত লিখিছোঁ যে এপাৰেণ্ট ডেফ ইকুৱেল কি হৈ যাব আমাৰ এইডোখৰ আছে এপাৰেণ্ট ডেফটো এইটোক যদি আমি ইয়ালৈ লৈ যাওঁ তেতিয়া কি ৰিফ্লেক্টিভ ইনেক্স তললৈ গুচি আহিব মানে কি হ'ব এতিয়া ৰিয়েল ডেফ ডিভাইডেড বাই এপাৰেণ্ট ডেফ গুচি আহিব ইকুৱেলটো আমি কি লিখিব পাৰিম যে ৰিয়েল ডেফ ডিভাইডেড বাই আমি লিখিব পাৰিম ৰিফ্লেক্টিভ ইভনেক্স তললৈ গুচি আহিব এপাৰেণ্ট ডেফটো ইয়ালৈ গুচি আহিব আৰু কি হ'ব ৰিফ্লেক্টিভ ইনডেক্স আৰ ডট আই বুলি লিখিছোঁ দেই ঠিক আছে ইমান লাগে আৰু সেইকাৰণে কি আমি এপাৰণ্ট ডেফ্টটো ইয়াত কি লিখিব পাৰিম যে ৰিয়েল ডেফ্ট ডিভাইডেড বাই ৰিফ্ৰেক্টিভ ইণ্ডেক্স আৰ্টত আই বুলি লিখিছোঁ ঠিক আছে আৰু আমি জানো যে কি ৰিয়েল ডেফ কিবা আছিলে এক্স আছিলে হয়নে এক্স মাইনাছ কি হ'ব এক্স ডিভাইড বাই ৰিফ্লেক্টিভ ইণ্ডেক্স আৰু ৰিফ্লেক্টিভ ইনডেক্সটো আমি জেনেৰেলি এতিয়া মিউ হিচাপে ধৰোঁ ঠিক আছে এক্স ধৰিব আমি কি মিউ হিচাপে হ'ল আৰু ইয়াৰ পৰা যদি আমি কি কৰোঁ এক্সটো যদি কমল লয়ে ৰিয়েল ডেফ্টৰ ভেলটো যদি কমল লয় তেতিয়া কি হ'ব আমাৰ ওৱান মাইনাছ ওৱান ডিভাইডেড বাই মিউ ঠিক আছে এইটো আমাৰ কি হৈ যাব নৰ্মেল ছিফ্টৰ কাৰণে এটা ইকুৱেশ্যন বা এক্সপ্ৰেচন ঠিক আছে মানে কি হ'ল যিহেতু আমাৰ নৰ্মেল শ্বিফ্ট মানে কি আমি বস্তু দেখিব লাগিছিলে ইয়াত কিন্তু ইমেজটো কি হ'ল অকণমান ওপৰত যিহেতু ফৰ্ম হ'ল আৰু তাকে আমি কি কওঁ এই ডিষ্টেঞ্চটোক আমি নৰ্মেল ছিফ্ট বুলি কওঁ যিমানটো ইয়াৰ পৰা ইয়ালৈ শ্বিফ্ট হ'ল তাকে আমি কি বুলি কওঁ নৰ্মেল চিফ্ট বুলি কওঁ আৰু এইটো আমি কেনেকৈ ওলাইছিলে যে আমি কি আছিলে এইটো আছিলে ইয়াৰ পৰা ইয়ালৈ আছিলে ৰিয়েল ডেফ্ট আৰু ইয়াৰ পৰা ইয়ালৈ আছিলে কি হয় এপাৰেণ্ট ডেফ্ট ইয়াত যদি আমি দুয়োটাক যদি মাইনাছ কৰি দিওঁ তেতিয়া কি হৈ যাব এই আমাৰ ডিষ্টেণ্টটো ওলাই যাব সেইকাৰণে কি কৰিলোঁ ৰিয়েল ডেফ মাইনাছ এপাৰেণ্ট ডেফ্ট এতিয়া আমি এপাই এন ডেফটো কি কৰিব পাৰিম এই এক্সপ্ৰেছনটোৰ পৰা লিখিব কেনেকৈ পাৰিম যে এপাই এণ্ড ডেফ ইকেলটো ৰিয়েল ডেফ ডিভাইড বাই ৰিফ্লেক্টিভ ইনডেক্স এইটো যদি ইয়াল লৈ যাওঁ তেতিয়া ইয়ালৈ গুচি আহিব এনেকৈ ঠিক আছে সেইকাৰণে আমি কি কৰিলোঁ যে এপাইণ্ড ডেফটো ভেলু নাজানো আমি সেইকাৰণে আমি কি কৰিলোঁ এতিয়া ৰিয়েল ডেভ ডিভাইড বাই ৰিফেক্টিভ ইণ্ডেক্সটো লিখি ল'লোঁ আৰু ইয়াৰ পৰা আমি কি উলিয়াই ল'লোঁ এপাইন এফটো যদি উলিয়াই লওঁ তেতিয়া কি কৰিব পাৰিম আমি এই ডিভেলুটো ফাইন কৰিব পাৰিম সেইকাৰণে কি কৰিলোঁ এক্স ডিভাইড বাই মিউ আহিলে আৰু ইয়াৰ পৰা যদি কি কৰোঁ আমি এক্সটো যদি কমল লৈ লওঁ তেতিয়া কি কৰিলোঁ ওৱান মাইনা ওৱান বাই ইউ ঠিক আছে এইটো হ'ব যে কি আমাৰ নৰ্মেল ছিফ্টৰ কাৰণে এক্সপ্ৰেচন ঠিক আছে তোমালোকে চাবা এইটো তোমালোকৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব লিখি লোৱা তোমালোকে প'ষ্ট কৰি হ'ব তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সম্প্ত কৰিছোঁ যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক বা আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকো ভিডিঅ'টো উপকৃত হয় আৰু তোমালোক যদি চেনেলটো নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তাক আগতে থকা বেলাইকনটো প্ৰেছ কৰি দিবা যাতে এই চেনেলত যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব তেতিয়া তাৰ তোমালোকে নটিফিকেশ্যন পাই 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 যোৱা ঠিক আছে আৰু তোমালোকে মোক কমেণ্ট কৰি জনাব যে তোমালোকে আজি এই ৰিয়েল ডেফ আৰু এপেণ্ড ডেফটৰ কথা বুজি পালানে ঠিক আছে তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সম্প্ত কৰিছোঁ বাই এণ্ড টেক কেয়াৰ